অসমীয়া কইনা দৰা বা দৰা কইনা মিলছি দে ৰূপাঞ্জলি ব্লগৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ। এতিয়া ভিতৰত গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। যুদ্ধ লাগি আছে শুনো। বা কি খটখটিয়ে গোটেই গুৱাহাটীখন উঠে। কোনফালে গেল দেখোন? হা, ওপৰত গেল নেকি? ঠিকই আৰু, নেপালী সম্প্ৰদায় হাজং অসমীয়া কইনা দৰা বা দৰা কইনা মিলছি দে। সত্ৰীয় গায়ন বায়ন এটি হ'ল টাই টুৰুং জনগোষ্ঠী, ৰেচম শিল্প, এৰি তিৱা জনগোষ্ঠী, এটি কি জেমি নাগা জনগোষ্ঠী, খেলমা জনগোষ্ঠী, কাৰ্বি জনগোষ্ঠী, মাৰ জনগোষ্ঠী, কুকি ডিমাচা। এতিয়া চাহ জনগোষ্ঠী ঝুমুৰ নৃত্য বোলে, ঝুমুৰ নৃত্য, এটি কি বাগৰুম্বা। আইতা শুনচোন, ইটা কাটি আছে, সৰুকালৰ কথা মনত পৰি গেলে আজি সঁচা দেই। এনেকৈ যতনত সূতাই হেৰিব চেৰকি দি এনেকৈ মহুৰা বটি থকা, তাতে কল ভাজি আছিল বা এই আমৰ সুঠি ভাজি আছিল। এই পাছত চাচোন, পাছত কৰণি বুলি কয়। তো এইফালে আছে আইফালে
সব ধুলে শুনবা এই নেদে হ্যাঁ সানাই এফালে আহা নাই মাটির বাসন বর্তন খরা তো মজা আছে এখানে দেউরী জনগোষ্ঠী কলাক্ষেত্রৰ ওচৰত এখন মেলা পাতিছে আমি ইয়াত সোমাইছোঁ ভিডিওটো এইখিনি আছিলে ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।